হরে প্রবে রিয়া আহে দেব পুরন আরে খঙ্গে সরে দিকপাল দেখি রাম হরি রাম হরি বুলা নিরন্তর হরে রাম হরি রাম হরি বুলা দেখপাল দেবরাজ ত্রিজগতর যক্ষ রৈক্ষ নাক নর সকলোৰে চিৰ আকাংক্ষিত অমৰাৱতীৰ অধীশ্বৰময় দেৱ পুৰন্দ্ৰ ৩৩ কোটি দেৱতাই যাৰ আদেশ পালিবৰ হেতু সদা হস্তম অদিতির নন্দনময় ইন্দ্র তিলকৰ সকলোবোৰ ভক্ষ্য সম্পদৰ গৰাকী মই দেৱ শ্ৰেষ্ঠ দেৱেন্দ্ৰ আজি মোতকৈও সুখী সমৃদ্ধিশালী আছে জানো অন্য কোনোজন ব্ৰহ্মাদেৱৰ সৃষ্টিত সেয়েহে আমাৰ এই অমৰাৱতীপুৰ হস্তগত কৰিবৰ বাবে দিতি আৰু তনুৰ নন্দন সেই দৈত্য দানৱগণে বাৰে বাৰে বিঘ্নিত কৰে দেৱতাৰ শান্তি সেয়ে দিকপাল দেৱৰাজ প্ৰত্যেক মুহূৰ্ততে হস্তম হৈ থাকিবা তুমি চিৰসত্য দৈত্য দানৱৰ বাবে দেৱৰাজ তাৰ বাবে নিশ্চিন্ত থাকক আপুনি জানো আমি ভালদৰে কৰ্তব্যৰ আমাৰ লাগে মাথো আপোনাৰ আদেশ শত্ৰুক মুহূৰ্ততে কৰিম নিশ্চয় শুনি সুখী হলো তোমাৰ উচ্ছ্বাসিত বাণী দেখপাল দেৱৰাজ অমৰাৱতী চতুৰ্দিশে সদা সৰ্বদা দৃষ্টি ৰাখিবা তুমি চাবা যাতে শত্ৰু আক্ৰমণৰ বাবে কতো যেন না থাকে সিদ্ধ কারণ শত্রু অতিকে চতুর বলাইবে দিকপাল যাওঁ আমি নৰ্তকীগণৰ পাশে উপভোগ কৰি তেওঁলোকৰ অনুপম নৃত্য গীত ৰাজ কাৰ্য অৱসান দূৰ কৰোঁ আমি বলক দেৱৰাজ